হ্যালো ভিউয়ার্স, ৱেলকাম টু মাই চেনেল লংকাশ্ৰী। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আমি আজি বিয়া এখন খাবলৈ যাম বুলি ভাবিছোঁ জয়সাগৰতে। দিও এতিয়াও শুয়ে আছোঁ, উঠাই নে আমি সকলো উঠি গ'লে এতিয়া ব্ৰেকফাষ্টো কৰিম আৰু লাহেকৈ ওলাই যাম। আজি নৱমী, নৱমী দিনাখনো পূজা চোৱাতকৈ বেছি মানে ঘৰৰ ওচৰতে এখন বিয়া ওলালে, সৰু বিয়া, তাকে তাতে খাবলৈ যাম। আজি বহুত বছৰৰ মাজত পাছত মানে বিয়া খাবলৈ পাইছোঁ। গাৰ্ডেনলৈ অহাৰ পাছত বিয়া চিয়াবোৰ বহুত কমিয়ে গ'ল, আমি এটেণ্ড কৰিবলৈ নাপাওঁ। মা তাতে কৰে আৰু কেতিয়াবা মাতিলে, মানে ভাগ্য ভাল থাকিলে, মানে ঘৰত জয়সাগৰত থাকিলে পাওঁ, আৰু ৰিলেটিভৰ হ'লে যেনে তেনে মিলাবলৈ চাওঁ, নহ'লে মানে আমাৰ পোৱাই নাযায়। এইবাৰ যেনিবা বন্ধৰ লগতে চব মিলি গ'ল কাৰণে সেইকাৰণে যাম বুলি ভাবিছোঁ। ব্ৰেকফাষ্টটো কৰি লৈ আজৰি হৈ ইয়াকো জগাই লৈ পেলাই ওলাওঁ আৰু। আজি বিয়া খাবলৈ ওলাইছোঁ নৱমী দিনাখন। হ'ৰা আহা সোনকালে, তহঁতি লাইট চাইট লগাবি দেই। ব'লা, আজি বিয়াখন তুলনী বিয়া হয় আমাৰ ঘৰৰ ওচৰে, জয়সাগৰৰ ঘৰৰ ওচৰে। চব নিজৰ নিজৰ ৰূপতে আহিছোঁ। ময়ো একো মেকআপ চেকআপ বা লিপষ্টিকো লগাই হোৱা নাই, ঘৰত গৈ ভালকৈ মুখ হাত ধুই পেলাই ওলাই ল'মগৈ, নহ'লে ইমান কৰি থাকিবলৈ মন নাযায় আৰু। একদম এনেকৈ ওলাই আহিছোঁ। আমাৰ এওঁ সেই আকৌ একেবাৰে ৰেডি হৈ আহিছে দেই, হয় নাই? অৰণ্যৰ ঘৰত বোলে বিয়া খাবলৈ গ'লে তাৰ দাড়ি নগজিব। আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন, আপোনালোকৰ ঘৰৰ ওচৰত বা ঘৰত যদি ল'ৰা আছে তেনেকুৱা কথাবোৰ কয় নে নকয়। আমাৰ দিনতো আগততো কয়েই আৰু, ধৰি লওক ল'ৰাই যদি তুলনী বিয়া খাবলৈ আহে তেওঁ কয় এই তোৰ হ'ল আৰু, তোৰ দাড়ি নগজিব বুলি। আমাৰ ইয়াক কোনোবাই ক'লে সেইকাৰণে সি এতিয়া খাবলৈ নাযায়, পাপাই ক'লে। সেইটো দিনত আমাৰ বাংলোটো আজি বতৰটো বিৰাটেই ধুনীয়া, এইকণ গৰম সহ্য গৰম আৰু। বিয়ালৈ যোৱাৰ আগত বোলো কিবা এটা গিফ্ট কিনি লওঁ, সেইকাৰণে এয়া সোণাৰীতে এখন জুৱেলাৰীত সোমাইছোঁ। গম পাইছে আৰু, ব্ৰেচলেট এডালকে দিওঁ বুলি ভাবিছোঁ ৰূপৰ, কাৰণ বৰ ভাল লাগে, মোৰ যে বৰ পচন্দ হয়। এয়া এডাল কিনি ল'লোঁ, এতিয়া আমি গৈ থাকোঁ আৰু বিয়া ঘৰলৈ বুলি। একদম কেনেকুৱাকৈ যে ওলাই আহিছোঁ ন, বাহিৰত ভিডিঅ'টো কৰোঁতেও নিজকে দেখি বেয়া লাগি গৈছেগৈ একদম। এয়া আমি পাই গ'লোহি ইয়াত, চ' এতিয়া ৰেডি হওঁগে, পিছত আকৌ বিয়ালৈ যাম। আমি ঘৰ পালে এতিয়া কাপোৰ পিন্ধি লওঁ, এ অলৰেডি ভিডিঅ' বনালে বোলে। মই ক'লা মেখেলা চাদৰ এযোৰ পিন্ধিম, তাইক জেনেৰেলকৈ লৈ যাম। নে লেহেংগা পিন্ধি যাবা? না, লেহেংগা পিন্ধি কি পূজা চাবলৈ যাবা? পিন্ধিব লাগিব, কিবা এটাতো পিন্ধাম আমি। এয়া আমি ৰেডি হৈ গ'লোঁ আৰু আইতাই আমাক ঘূৰি কৈ দিলে কেনেকুৱা হৈছে না কাপোৰটো, আৰু মাক মই গিফ্টটো এবাৰ দেখাই লৈছোঁ, আপোনালোককো নাই দেখুৱা নহয়, চাব আহক। এইটো এনেকৈ পিন্ধে, হাতত পিন্ধে এইটো বস্তু, সেইটো এনেকৈ পিন্ধে, বেছ লাগে, ধুনীয়া লাগে, পিন্ধাই দিছে। আমি ওলাই আহিলোঁ বিয়া খাবলৈ। বিয়া হৈ গ'ল সেইখন, এইখন ছাইডতে আছে, দেখিছে আপোনালোকে, বিয়া খাবলৈ যাম এতিয়া।
এয়া আমি বিয়া ঘৰত খাবলৈ বহিলোহি, একদম থাল ভৰাই লৈ পেলাই খাইছো আৰু। তাতে হাঁহৰ মাংস আছে, মোৰ ফেভৰেট আৰু কোনে পায়। এয়া ঘৰত নিয়ৰ বহি আছে, ভাজ কৰে থিয় থৈ বেচেৰাই খাইছে আৰু, ভেজিটেৰিয়ান, উপায় নাই। সকলোৱে আমি ঘৰৰ মানুহখিনিৰ লগত একেলগে খাবলৈ গৈছোঁ। বহুত ধুনীয়াকৈ আয়োজনটো কৰিছে, চিম্পুলকৈ একদম ধুনীয়াকৈ। এয়া দেখিছে পাপৰৰ এখন হেৰি আছিলে, চাটনি চালাড দুই ধৰণৰ আছিলে, সেইটোত কিবা এটা আছিলে, শেষ হ'ল পোলাও দাইল, এফালে হৈ গ'ল মিক্স ভেজ, তাৰপিছত আহি গ'ল এইটো পনীৰ হয়, তাৰপিছত এইফালে হ'ল চিকেন চিলি চিকেন, এইটো মাছৰ আঞ্জা, এইটো হাঁহ, আৰু এইফালে মুড়িঘণ্ট। মই মুড়িঘণ্ট খাওঁ নাখালোৱে, ইমান মোৰ হাঁহ মাংস থাকোঁতে অন্য একো মনেই নাযায়। মাকো খাই হ'লনে? দেউতাক ভালকে ভিডিঅ' কৰিছো মই আপোনাৰ, ভালকে খাওঁ দেই, কমকে নাখাব আকৌ, আজি দিনটো খাবলৈ নাপায় গম পাইছে নাই বাইদা, ক'ত কমকে লৈছে আপুনি, লৈ থাকক, এয়া দি দিছো, কিবা কয় যদি কৈ দিয়ক, এয়া আইতাক দেই, আমাৰ কইনাৰ আইতাক হয়, অঁ জেঠায়েক হয়, এয়া অঁ এয়া এগৰাকী খুৰী, অঁ এয়া ধুনীয়া ধুনীয়া জেঠায়েক বহি আছে, আইতাক বহি আছে, এয়াও আইতায়ে হ'ব, হয় নাই, অঁ আমি ৰেডি হৈ গ'লো। ভাস্কৰ ক'ত গ'লা ৰে? বিয়া ঘৰৰ পৰা আহিলোঁ, ভাল লাগিলে, বহুত দিনৰ বিয়া পালোঁ, আৰু আমি ড্ৰেছ অলপ মানে মায়ে চাহ ৰেডি কৰিলে, পাপায়ে নিয়ৰং নিজৰ কাহিনী কিছুমান কৈ আছে, আৰু এয়া আমাৰ দুটা, এয়া এচ বিস্কুট চিনি পাইছে, এচ বিস্কুট বহুত মনত পাইছোঁ দেই, আৰু আমাৰ ড্ৰেছযোৰ মই যে কৈছিলোঁ পূজাৰ ড্ৰেছ বুলি, আমিও লৈছোঁ, প্ৰণৱহঁতকো দিছিলোঁ বিষ্ণুৰ লগত, কিন্তু আমি চবে একেলগে পিন্ধাৰ সৌভাগ্যকণ নহ'ল, কিন্তু আমি আজি এয়া পিন্ধিছোঁ নৱমীৰ দিনাখন, এতিয়া ওলাই যাম শিৱসাগৰতে, অলপমান চাম বজাৰ কৰিব লগা আছে, কৰিম নিয়ৰৰ কাৰণে, কাৰণ নিয়ৰক খাবলৈ হ'ল সিটো, তাই দৰকাৰী বস্তু কেইটামান বজাৰ কৰি আৰু আমি যামগৈ। অ' মা, মায়ে এচ বিস্কুটটো ক'ৰপৰা ল'লে? মোৰ লাষ্ট ভিডিঅ'টোত আপোনালোকে দেখিছিলে চাগে, পাপাৰ বন্ধু আমাৰ ঘৰলৈ গৈছিলে যে, গুৱাহাটীৰ পৰা আহিছিলে, তেওঁলোকে এচ বিস্কুট লৈ আহিছিলে, অ একদম পুৰণা বিস্কুট দেই, আমাৰ যে মনতে পাহৰি নাখোৱা এইবোৰ বিস্কুট, মনতে নাই খোৱা, দিওঁ আহা, দিওঁ কাপোৰ চেঞ্জ কৰি আছে, যাব ওলা লোৱা, যাওঁ দে মা, আমাৰ পদতো আকৌ লৈ আহিবা দেই, পাপা আহিছো, এয়া শিৱসাগৰ টাউনত এয়া পূজা খুব ভাল লাগিছে, ইমান ভিৰ নহয়, বহুত বছৰৰ মূৰত শিৱসাগৰ টাউনত পূজা দেখিবলৈ পাইছোঁ, আজি নৱমীৰ দিনাখন, আৰু আমি দুইজনেতো একে একে কাপোৰ পিন্ধি গৈছোঁ, এয়া অপ্সৰাৰ ওচৰতে অলপমান বজাৰ কৰিলোঁ, আছাম এণ্টাৰপ্ৰাইজৰ পৰা, শিৱসাগৰ এণ্টাৰপ্ৰাইজৰ পৰা বজাৰ কৰিলোঁ নিয়ৰ কাৰণে, আৰু ইয়াতে অলপমান ইফালে ইফালে ঘূৰিলোঁ আৰু গোটেইকেইটাই লগ লাগি, ভাল লাগিছে, বহুত ভাল লাগিছে, বেছি দূৰ নগ'লোঁ কাৰণ বহুত ভিৰ যি দেখিলোঁ, ইমান ভিৰলৈ আৰু সোমাই নগ'লোঁ, এফালে অকণমান নিবেদনৰ ফালে গ'লোঁ কাৰণ গাড়ী পাৰ্কিং সেইফালে কৰা আছিলে শৰ্মা নাৰ্ছিং হোমৰ ওচৰত, সেইকাৰণে তালৈকে গ'লোঁ, গৈ পেলাই আৰু আমি গান গোৱা যাত্ৰা আকৌ সোণাৰীৰ কাৰণে, বেক টু সোণাৰী,
আমি চেপন পালোহি চেপনতো অলপ পূজাত চেপন হৈ যিটো ৰাস্তাইদি গৈ পেলাই সোণাৰী ওলাই গৈ সেই ৰাস্তাটোত আমি অলপমান নিৰাময় নামি ল'লোঁ এবাৰ মানে পূজাত মই একো কিনাই নহয় সোণাৰী আমি 11:15 পাইছোঁহি ন সোণাৰী টাউন ভাস্কৰ কিন্তু ক'তো সোমাব ন এতিয়াও নৈনটি খোলাই নাই একদম যেনেদিনে সি ঘৰ পালোহি চুকে কাণে ৰাস্তাই ভাস্কৰ কোনফালে আনিছে ক'ব ন মোৰ টোপনিত লাল কাল হৈ গৈছোগৈ নিয়মিতা